মৰণ ফান্দত পৰিণত উত্তৰ পূবৰ আয়ুষ ৰেখা স্বৰূপ একত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বিধায়কৰ আশীৰ্বাদ পুষ্ট ঠিকাদাৰৰ মইমতালিত স্তব্ধ এশ দহ কোটি টকীয়া পথ মেৰামতিৰ কাম এইটো ধুবুৰীৰ সোমাজেদি যোৱা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশ পথ একত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এই দৃশ্য দেখুৱাৰ পিছত আৰু বৰ্ণনাৰ হয়তো প্ৰয়োজন নাই পথচাৰীৰ পৰা আৰম্ভ কৰি সাধাৰণ জনতা আৰু গাড়ী চালকৰ বাবে বৰ্তমানে আতংক হৈ পৰিছে এই পথটো অতি শোচনীয় হৈ পৰিছে জিলাখনৰ বগৰীবাৰীৰ পৰা গৌৰীপুৰলৈ এই পথচোৱা এইটো নেশ্যনেল হাইৱে নহয় এইটো গাঁৱৰ ৰাস্তা বুলি কৈ থাকে এইটো নেশ্যনেল হাইৱে হলে এনেকৈ বেয়া থাকে নেকি ইমান বেয়া হৈ আছে মানে মানুহ বল্টাৰ আহি মানুহৰ লাগে বা ছাগল ভৰাই মানুহৰ গাড়ী চিটি গ্লাছ ভাঙি যায় মানুহৰ গাড়ী বাগৰি পৰি যায় খোৰাঘাটৰ পৰা আপোনাৰ গৌৰীপুৰ অব্দি একদম বেয়া ৰাস্তা ৰাস্তাৰ কোনো ভেলু নাই বহুত বহুত অসুবিধা হয় আমালোকে গাড়ীখন কাটিহে খোজ নাপায় ইমান ডাঙৰ ডাঙৰ খাল ইয়াৰ পৰা এক্সিডেণ্ট হয় বেছি কৰি এক্সিডেণ্ট হয় ইয়াতে নাট বল্টুবিলাক ভাঙি ভাঙি খুলি উৰি পৰি যায় কিন্তু পথচোৱাৰ এনে দুৰৱস্থা কিয় ফেব্ৰুৱাৰী মাহতে পথচোৱা মেৰামতিৰ বাবে আবণ্টিত হৈছিল এশ দহ কোটি টকা নিবিদা লাভ কৰিছে বিজেপি বিধায়ক অশোক কুমাৰ সিংহীৰ ঘনিষ্ঠ গৌতম কনষ্ট্ৰাকশ্যনে কিন্তু বিগত ছমাহত কাম হোৱা নাই বিশ শতাংশও ফলত চূড়ান্ত হাৰাশাস্তিৰ সন্মুখীন হৈছে সাধাৰণ ৰাইজৰ লগতে গাড়ী চালকসকল ধুবুৰীৰ একমাত্ৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ এনে দুৰৱস্থাৰ বিষয়ে ৰাইজে বহুবাৰ গড়কাপ্তানি মন্ত্ৰী ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক অভিযোগ দিয়াৰ পিছতো পোৱা নাই কোনো সুফল পুৰা অসুবিধা হৈছে আমি যাতায়াত ঠিকমতে কৰিব নোৱাৰোঁ এফালৰ পৰা আন এটা গাড়ী আহিলে সেইটো গাড়ী আমি বাট কৰিব নোৱাৰোঁ আৰু এটাৰ পিছত এটা আহি থাকে খুন দামৰ সম্ভাৱনা আছে ইমান ৰাস্তা খাৰাপ গাড়ী চলাব নোৱাৰোঁ আৰু গাড়ীৰ কাম ওলায় সেই কাৰণত আমাক ৰাস্তাটো ভাল লাগে ইয়াতে মাছ জীয়াবলৈ ভাল হ'ব ফিচাৰী হ'লে আৰু ভাল আছিলে এই পথচোৱাৰ আগমনীৰ পৰা গোলকগঞ্জ আৰু গৌৰীপুৰৰ পৰা চাপৰলৈ মেৰামতি আৰু দুয়োফালে দুই দশমিক পাঁচ মিটাৰ বহল কৰাৰ বাবে এশ দহ কোটি টকা আবণ্টন হৈছে কিন্তু ফেব্ৰুৱাৰী মাহতে আবণ্টিত কামৰ আজিলৈ সম্পূৰ্ণ নহ'ল বিশ শতাংশও বিভাগীয় বিষয়া আৰু মন্ত্ৰীৰ আশীৰ্বাদ পুষ্ট বিলাসীপাৰা পূব সমষ্টিৰ বিজেপি বিধায়ক অশোক কুমাৰ সিংহীৰ ঘনিষ্ঠৰূপে পৰিচিত গৌতম কনষ্ট্ৰাকশ্যনে বৰ্তমানে নিজ খেয়ালখুচিত কাম চলোৱাৰ বাবেই উদ্ভৱ হৈছে এই ভয়াৱহ পৰিস্থিতিৰ পাঁচ সাত বছৰৰ পৰাই ক'ব লাগিব যে নেশ্যনেল হাইৱেটো একদম দুৰৱস্থা কাৰণ চাপৰৰ পৰা আৰম্ভ কৰি ধুবুৰীলৈকে নেশ্যনেল হাইৱেৰ যি অৱস্থা মানুহে ইয়াত জমৰ যাতনা ভুগি আছে আৰু কি ইমান ডাঙৰ ডাঙৰ গাড্ডা ডাঙৰ ডাঙৰ খাল হৈ আছে মানুহে গাড়ী লৈ ইয়ালৈ যাব পৰা অৱস্থা নাই আৰু কি ইয়াত কি ধৰণৰ ৰাজনৈতিক ষড়যন্ত্ৰ আছে ইয়াত কি ধৰণৰ ৰাজনৈতিক নেতাবিলাকে কি ধৰণৰ ভূমিকা লৈ আছে ইয়াতে এটা ৰহস্য হৈ আছে আমি শুনাবলৈ পাইছোঁ এজন গৌতম কনষ্ট্ৰাকশ্যন নামেৰে এজন ব্যক্তিয়ে বা এটা বিধায়কৰ ঘনিষ্ঠই মানে কামখিনি পাইছে আৰু তেওঁ যিধৰণে লেহেমগিদিত কামখিনি কৰি আছে ইয়াত যে কেইবছৰ লাগিব তাৰ কোনো হেৰি সন্দেহ নাই আৰু এতিয়া প্ৰশ্ন হ'ল সংশ্লিষ্ট কৰ্তৃপক্ষই চূড়ান্ত মইমতালেৰে সামগ্ৰীয়া গতিৰে কাম কৰা গৌতম কনষ্ট্ৰাকশ্যনক নাকি লগাবলৈ সক্ষম হ'বনে বিগত দুবছৰ পূৰ্বে এই ৰাস্তাৰ নিবিদা দি পেলাই ইয়াক ঠিকা দিয়া হৈছে কোনো এটা সংস্থাক কিন্তু আজিলৈকে সেই ৰিপেয়াৰিঙে কাম সম্পূৰ্ণ হৈ নুঠিল আচলতে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে যি ব্যৱস্থা ল'ব লাগিছিল সেই ব্যৱস্থা কিন্তু লোৱা দেখা নগ'ল এই ৰাজপথসমূহ উন্নয়নৰ ক্ষেত্ৰত কেমেৰাত ৰাজা শৰ্মাৰ সৈতে ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী নিউজ 18 অসম নৰ্থ ইষ্ট